अलंधु अपरकार माँ कौड़े आस तेरी घर द्वार परिष्कार करने सहित निज मन को भीद मन को, को परिषार करने बेले बे आध्यात्मिक बहर आवश्यकता पड़ता है और आध्यात्मिक चिंतन रवश्यकता पड़ता है ए आध्यात्मिक चिंतन कौन ए आध्यात्मिक चिंतन भितर कहीं पश्वा निज निशा पेशा बही लिखा था এবং এ পেশা ভিতরে সরকারি চাকরি বিঞ্জিনিয়র ভাবে চাকি করতে এবং চাকি সে বহিদ লিখান কেবা গেলে নিশা ও পেশা টিকি অলগা প্রকারা ভিতরে পেশা পশে না পেশা ভিতরে নিশা পশে কিন্তু সে তো গোট অলগা প্রকার কথা লেখালেখি করিবার কী এতে মনোনিবেশ কলে সবু বড় কথা হল যেহেতু পেশার জন ইঞ্জিনিয়র बहुत समय कम मिले तेणुक निज़ समय को कमि माँड ना और सबुठ बड़ स्पिरिचुअलिज्म है स्पीरिचुआलीजिकाली आम जहाँ को निज़ लाइफ हीलिंग हिलिंग लाइफ कोर्च कौचे

ঠিক আছে আপোনাক লেখালেখি কৰি নে নাই স্কুলে বি নুহে তাৰ কাৰণ হ'ব পিলা বেলেগ মোৰ মানে তেতিয়াহ'লে ওলাই কেকৰীটে কৰি সেইটা মোৰ ফাৰ্ষ্ট এম তাৰ ব্যৱত অন্য় কোনো জি মুৰে পচেনি কাইনা আপোনালোক গোটেই ক্ৰিয়েটিভিটি মাইণ্ড আচিব যেতিয়া আপোনাৰ মাইণ্ড থাকিবিলাক নহ'লে আপোনাৰ কিছু কৰি পাৰিব নেকি তুমি

तो थिबो कारण <laughs> भी अर्ली एज रे आई लॉस्ट माय मदर मते 19 वर्ष है मु चाकरी करे वर्ष दुई वर्ष भी मोर फादर पनि म तापर तार घरटा भाई दी भाई भौनी बड भौनी एसबु चाहिँ सुख दुःख र सबै जिस चाहिँ बिना सुख दुःख दुःख नुख र चार पाबेनी আৰু ডেফিনেটি আপোনাৰ কে পাৰিব নেকি যে মোৰ জীৱনৰে দুখ নাই বুলি সমস্ত জীৱনত সুখ আচিব দুখ আচিব এমিছে হাইশ বৰ্ষী কৰি ইঞ্জিনিয়াৰ ইচ্ছা পেলাই বুজি ইঞ্জিনিয়ৰ হ'ব চিন্তা ঠাই যদিও মোৰ বাপাংৰ ইচ্ছা ওলাইছিল ডাক্তৰ হু কিন্তু মোৰ ইচ্ছা ওলাইছিল মই বিফল হৈছি বুলি ভাবুচি ছাৰ ত' ক' এমি হঠাৎ থাকে আপোনাক লাগিলে মই লেখালেখি কৰিব মানে লাইফৰ তিৰিছ বত্ৰিছ বৰ্ষ মানে গোটেই বহুত বৰষুণ পলাইছিল দেখা যে মনৰ স্থিৰতা আছিল বা যেতিয়ালৈ গোটেই আমি এষ্টাব্লিছ হৈ গলোঁ মানে আৰ্থিক অৱস্থা যেতিয়া অনাটন বা যোন ক' আপোনাৰ নেগেটিভিটি থাকে পিলা বেলেগ চাকি কৰি আছিলে মোৰ প্ৰথমে মোৰ টেকনিকাল বহ কোঠাঘৰ কৰিব কিপৰি গোটেই মোৰ ফাৰ্ষ্ট বহি সেইটাৰ মই ষ্টাৰ্ট কলি আজি

প্ৰকাশক দলাপ সি পঢ়িলে তাৰপৰা সেই বহি বহুত আদৃত হ'ল আচ্ছা কোঠাঘৰৰ আৱশ্যকতা যেতিয়া ধীৰে ধীৰে কোঠাঘৰ গুড়িক জন্ম নে বহুত গুড়ি কোঠাঘৰ হ'ব সেইপাই আপোনাৰ কি যিহেতু জে ইঞ্জিনিয়ে এই বহিটি লিখিব দৰকাৰ বুলি নাই সেইটাবি গোটেই পাৰ্চিয়ল কাৰণ কিন্তু মুখ্য কাৰণ হ'ল যেতিয়া গাঁও গহলিৰে সেই বহটি য' লোক কোনো টেকনিকাল নলেজ নথিব সেই লোক যদি ঘৰটি তিয়াৰ কৰিবত বেলেগ কেৱল মিস্ত্ৰী উপ নিৰ্ভৰ কৰিলে মানে তাকৰ কিছু আইডিয়া নস্ত্ৰী যা ভা বুলিস্ত্ৰী আপোনাৰ যেতিয়া ক'ব তুমি এমেণ্ট দিব এড দাব কিন্তু ভাবি পাৰি বেলে বেলেগ অধিক দলে তাৰ আডভৰ্চ ইফেক্ট পৰে তে গোটেই লোক কিন্তু বা ক্ৱালিটি কেমি ভাল বুলি আমি জানিবা এনি লেমেন কেমি জাণিব চিমেণ্টৰ ক্ৱালিটি কেমি জানিব এই চব জিনি তাৰপৰা ছোট ছোট প্লানি কতগুলো দিয়েছিল তো গাঁগ গলের লোক গোটে ঘর ফাউন্ডেসন টু করে ছাত পড়া পর্যন্ত কত জিনিস সেতার আবশ্যকতা হব সেই তা মনে রাখি মতো গোটে ব্যক্তিগত কথা আপনার যে আপনার নিজে সেইভাবে কিছু অনুভূতি করে মনে আসা মানে গাঁ গলো যেহেতু গোটে ইঞ্জিনিয়র সিভিল ইঞ্জিনিয়র তেমন অভিয়সলি মো মনে রাখতে আসলে প্রথমে আগে টেকনিকা বইটা লেখিলি তাপরে মু আসলি कमिक बही लिखिली बास्तुपुर मोर से तो मुस्टर डिग्री करी बास्तु जन इंटरेस्ट ना वास्तु देखते उन्नीसशह चौरानबे पंचानबे मसीह गोटे साउथ्र जे आर्किटेक्चर गोटे बही बहट पाई इंग्राजी लिखा ले इतने सुंदर से बहटा पढ़लास्तु मुझे टिके टिके शुणी थी से पढ़ला मुझे एकदम इमप्रेस है वास्तुटा भी गोटे जिनिष समस्त ভাবু যে বোধে এমি ব্লাইণ্ডলি ব্লাইণ্ডলি নুহে বস্তুটাৰে ঘৰ উপ আমাৰ যি পঞ্চভূত তো কিন্তু মাক্সিমমাম বেনিফিট পাই সেইটাই হ'ব বাস্তু যদি গোটেই ঘৰটাই হণ্ড্ৰেড পৰচেণ্ট হৈ পাৰিব নেকি কিন্তু আপোনাৰ গোটেই ঘৰটা অন্ধাৰে হৈ থাকিব আলোক পাওঁ নেকি আপোনালোকৰ সেই ঘৰটা কণ ভাল লাগিব আপোনাৰ গোটেই ঘৰৰে সেইটো গোটেই কুঁৱে বা গোটেই ৱাটৰ চ'ৰ্চ নথিব আপোনাৰ সেই কোন ৰ ভাল লাগিব

মষ্টৰ ডিগ্ৰী কলি বা আণ্ড আষ্ট্ৰ আগৰ কিন্তু বা মোৰ দুইটা বহি পূৰ্বৰ লেকচাৰ পিছ অলগা অলপ বহি বহুত বহি পঢ়ে খালী বাছু নুহে জগন্নাথৰ সেই বহুত বহ পঢ়ে তুমি বহি পঢ়া ফলৰে মোৰ লেখিবা আন আপোনাৰ কিছু জানিলে তয়ে জগন্নাথ বিষয়ে কিছু জানি নথি ইয়ে ত'লে আপোনাৰ লেখিব ক' তুমি বহি বহুত পঢ়ে সো বা্তু বিষয় গোটে বহু বড় কথা অস্তুবে আপন ভিত মানে এই কথা কুহত কি এইটা ভাঙি দিও সেটা ভাঙি দিও এইটা ভুল হয়ে গেল সেটি ভুল হয়ে গেল ঠিক কে কে কাহু কুহতি না ইজ রং সমথিং ইজ যদি আমি বাস্তুরে যে সূত্রবি অস্তুর তো আমার এটা অথর্ বেদর বি আসছে আমি ডিনাই করে পারি কিন্তু যে কৌছেন ঘরটিয়ে এতে পয়সা দিয়ে জন করে সারা পরে ताकु भांगी दे कि यहाँ दरकार नहीं तारीख पर मोर रिसेंटली बही गोटे चली बोधे आज पंद्रह दिन भाव सर विदाउट डिमोलीसिंग आम कमि माने गोटे घर टाक हंड्रेड परसेंट न माक्सीम बास्तु एरेडिकेसन जहाँ अच्छी दोष दूरीकरण कर अच्छा। बहटा मुझे दस पंदर दिन भेजे बही रेखा सेभेटी परसेंट सारीगला तेनालीरु घर भांगा आवश्यकता ना পূর্বত মানে দীপ্তি সার জ

ঠিক আপোনাক খালি মতে নোহোৱে সমস্ত আপোনালোকে তাৰ ভিতৰত মই ৰপ ৰে তুমি সমস্ত ভগৱান সেই হুঁতু কি জগন্নাথ হুন্তু বা এনি দেৱী হু সমালাভ আপোনাক কৰোঁ ভালে ৰোহন আটলিষ্ট সুস্থ ধন্যবাদ দিব ফোন কৰিলে কথা হ'ব জানে কলৰ অপডাৰ প্ৰশ্ন ঘৰৰ দক্ষিণ পটক তাৰ কিছু অসুবিধা আছে কিন্তু সৰোজ বাবু আপোনাৰ প্ৰত্যেক দিগৰে আমাৰ দুৱাৰ বন্ধ ৰ যদি বাছুসূত্ৰ অনুসাৰে কোৱা যায় আমাৰ আপোনালোকৰ সেই দক্ষিণ পটু আমি আঠ ভাগ যদি বিভক্ত কৰিবা মা পট সাইডৰু তিনি নম্বৰ আৰু চাৰি নম্বৰ আমাৰ যদি কবাডি ৰ কাহেঁতে সেইটা আমপ ভাল তে এমি বসকি আপোনাৰ সেইটো দক্ষিণ দিগ আপোনাৰ ভাবু দক্ষিণ দীঘ কিন্তু আকচুলি দক্ষিণ দিগ কিনে আগ কম্পাছ দেখি নিিয়েৰে আপোনাৰ ক'ত মাহদ্বাৰটা ৰহিলে আপোনাৰ ভাল হ'ব আপোনালোকে মোৰ কথা বাৰ্ত বুজি আপোনাক কেমি আপোনাৰ নাই আপোনাৰ দক্ষিণ পটে পূৰ্বপটে পশ্চিম পটে পটে আপোনাক দক্ষিণ পটে আপোনাৰ দেখোন আপোনাক কমে পূৰ্ৱ মুখা গৃহটি ভাল পূৰ্ব মুখা গৃহ কা কোৱা যায় ନାଇଁ ସୂର୍ଯ୍ୟ ନାହିଁ ଆପଣଙ୍କର ରାସ୍ତାଟା ଯଦି ସାମ୍ନା ପଟା ଆପଣଙ୍କର ରାସ୍ତାଟା ଯଦି ପୂର୍ବପଟେ ଥିବ ଆମେ ଘରୁ ବାହାରିଲା ବେଳକୁ ପୂର୍ବ ଦିଗକୁ ମୁହଁ କରିକି ଯେଉଁଟା ସେଇଟା ହେଲା ପୂର୍ବପଟ ପଶ୍ଚିମ ପଟ ହେଲା ପଶ୍ଚିମ ପଟେ ଯଦି ରାସ୍ତା ରହିଲା ଯେଉଁଟାକି ଘରର ଅଲଗା ପଟେ ଆପଣ ବାହାରିପାରିବେନି ରାସ୍ତାଟା ଯେଉଁ ପଟେ ଅଛି ଆପଣ ତାଙ୍କର ସେପଟେ ବାହାରିବା ବାହାରିବେ ତେଣୁ ଆପଣଙ୍କର ପ୍ରତ୍ୟେକ ପଟେ ଆପଣ ଦ୍ୱାର ରଖିପାରିବେ କିନ୍ତୁ କେଉଁ ଜୋନରେ ଆପଣଙ୍କର ଦ୍ୱାର ରଖିଲେ ଭଲ ହେବ ଯାହା ବାସ୍ତୁ କହୁଛି ଆପଣ ରଖିହେବ ତେଣୁ ଆପଣ কিন্তু চাউথ চাইড আৱেষ্ট চাইড এই বাচগৃহ অপেক্ষা বিজনেছ চেণ্টৰ গুড়া বহুত ভাল হু কিন্তু তা মানে নুহে যে আপোনাৰ তুমি কোনো প্ৰকাৰ খৰাব ইফেক্ট বি পাৰিব নেকি আপোনাৰ যি কৰে দ্বাৰা ৰহিলে যাতে কৈছে যে নাই পশ্চিম পাটে ৰব ପଶ୍ଚିମ ପଟେ ଯେତେ କମ୍ ଦ୍ୱାର ରହିବ ସେତେ ଭଲ କିନ୍ତୁ ଆମେ ଘର ଭିତରକୁ କମ୍ ଦ୍ୱାର ବୋଲେ ତ ଆମେ ପାଞ୍ଚଟା ଦ୍ୱାର କରିବାନି ଯଦି ପଶ୍ଚିମ ପଟେ ଥିବ ତ ଆମ ଘର ଭିତରକୁ ପଶିବା ନା ତେଣୁ ଗୋଟିଏ ପଟ ବାଟ ବାହାର କରିବା ଦରକାର ଗୋଟେ ବାଟ ଆଉ କିନ୍ତୁ ପଶ୍ଚିମ ପଟ ଦ୍ୱାରଟା ଆପଣ ସବୁବେଳେ କ୍ଲୋଜ୍ କରିବାଟା ଭଲ ତାର କାରଣ କୁହନ୍ତି ପଶ୍ଚିମ ପଟ ହେଲା ଶନିଙ୍କର ଇଏ ସେଇଟା ସବୁବେଳେ ଶନିଙ୍କର ଯେଉଁ ବ୍ୟାଡ଼୍ ଇଫେକ୍ଟ କହନ୍ତି ଶନି ଗୋଟେ କ୍ରୂର ଗୃହ ଗ୍ରହ ତେଣୁ ଆପଣଙ୍କର ତାଙ୍କର ବ୍ୟାଡ଼୍ ଇଫେକ୍ଟ ରହିବା ପାଇଁ ସବୁବେଳେ ପଶ୍ଚିମ ପଟେ କବାଟ ଝରକା ମାକ୍ସିମମ୍ ସବୁ ବନ୍ଦ କଲେ ଭଲ ଓକେ তবে নিবারবে এন ম রুজ জ করবে হাতি ম্ ট সার্ নম্বর পাবে আ প্রভাত ছন্দ জানে ভবা শু নস্কার নমস্ মসা জানেচ আমি মুট আটমেন্ের রয়েছে

আডিস বা অল্টারনেশন অটারনেস করতে লোড কারণ অল্টিমেটলি সে লোডটা আমরা ট্রান্সফর হব সয়েলক বা ভূমি কু তু আমি যদি মন ইচ্ছা লোড দেব আমি দেখাকে পড়ি সেটাই যে বিম বা কলাম কলম অসট্রা লোড নেপার কি না তো আমার নেলে নে কত বর্ষ নেই সেটা যদি আপনার নব কত বর্ষ কখন বিল্ডের আপনার ইউজুয়াল গোটে বিল্ডিংর শহেবর্ষ তার আইসো।

সেই প্ৰত্যেক বাস্তুদোষৰে কিছু না কিছু সলুচন অঁ আপোনাৰ জেনেৰেলাইজ কিনিন কলে কিন্তু ঘৰটা নভাঙিকি যদি ঘৰটা আপোনাৰ মূলৰু তিয়াৰী কৰাৰ্ট হৈনি আমি কেমি ক'ৰ জাগে কোন প্লেছ কলে বেটৰ হ'ব আগুৰু কৰি দিলে বাচ নিৰাকৰণ হৈ যাব

কিন্তু যদি ঘৰটা হৈ যায় আৰু তাৰিখে পইচা খৰ্চ কৰিব কিছু আৱশ্যকতা নাই চিম্পল ৰিমেডি তাৰ অঁ ক' দিব এই দিগৰে গোটেই ঐশান্য কোণৰ ৰহা কথা ঠাকুৰ ঘৰ সেইটো যদি ৰ কিচেনটা কাৰণ সেইটা হ'ল ঠাকুৰ ঘৰ যোন আপোনাৰ সেইটা কমি যলৰ এৰিয়া সেইটা যদি তাৰিখে গোটেই অগ্নি আপোনাৰ ঐশান্য এই কিচেনাকি থাকে তাহলে হব না তেমন আপনার সেব্লেটা দেখা যাব ঘর যে অন্তেবাসী মানে অনেক কেহ খারাপ হয়ে বিভিন্ন প্রকার সমস্যা হব তে আমি কখন আইদর সেটা উঠে দেব বা যদি কিচে রাখছি সে কান্থ কলার চেঞ্জ কলে হল সল্যুশন সল্যুশন কম সব জন কলার যুববাণী নমস্কার নমস্কাৰ অগন্নাথ পুৰি আমাৰ কৌ কৰে ঠাকুৰ পূৰ্ব মুখা অৰ্ৱ মুখা কোৱা যায় ঠাকুৰ পশ্চিম মুখা হৈ ৰলে আমি পূৰ্ব মুখা হৈ পাৰিবা কিন্তু চেকেণ্ড অপচন বি হ'ল যোন আপোনাৰ ক'লে সেইটোৱে ঠিক অঁ যদি পশ্চিম মুখা কৰি পাৰিব কৰোঁ নহ'লে নাই পূৰ্ব মুখা হ'লে আমি পশ্চিম আড়ু মুহ কৰি ঠাকুৰক পূজা কৰিব কিছু বিশেষ কিছু অসুবিধা নাই ঠাকুৰৰ মুহা কিন্তু পূৰ্ব আকৌ নাই ঠাকৰ মুহা আপোনালোকৰ দেৱালয়ৰ ৰ পূৰ্বৰে আমি ঘৰে পশ্চিম আমি ভাল ପୂର୍ବ ଆଡ଼େ ବି ରହିଲେ କିଛି ଅସୁବିଧା ନାହିଁ କେବଳ ଦକ୍ଷିଣ ଦିଗକୁ ଛାଡ଼ିଦେଇକି ଅଲଗା ଦିଗରେ ଆମେ ମୁହଁ ରହିଲେ ଯଦି ନାହିଁ ଆପଣଙ୍କ ଘରଟା ଛୋଟିଆ ଘରଟା ସେ ଘରେ ଆପଣ ଚେଞ୍ଜ କରିପାରିବେ ନାହିଁ

गाँ मोर मो मोर मो अन्य सबै जो गाँएर रुहन् आम गाँडर तिगिरिया गोटे जगन्नाथ मन्दिर से जगन्नाथ मन्दिर पूजा आज आमे पहिला बे म ददै गाँ र से समाज घर रामायण महाभारत पारायण हुए आपारायण लोक गाँ लोके दाण्डले से, से पढा ছোট হা বেড়ে আমি রামায়ণ মহাভারতের স্টোরি সবুষ জাঁছু দু কথা আজকাল ইংরাজি মিডিয়াম যে পিলা মানে পড়ুকছেন কিছু সে জাঁ না খালি ক্রিসমাস জেণু আপনার পিলা বেড়ু জগন্নাথ যে পিলা বেড়ু মো মনে রয়ে চাকি কলাপরে জগন্নাথ উপরে বহু কিছু বহি পড়ি তাঁর কলচার জাঁবি কোণ রুল রেগুলেশন জগন্নাথ মন্দিরে কেমি চাল এমতি সে বিষয়ে লেখে যেটা আপনার কহলে মুুবাণী রে থাকে ଫୁଲବାଣୀରେ ଏଇଟା ଦୁଇ ହଜାର ଦଶ ମସିହା ମୋର ଫାଷ୍ଟ ପୋଷ୍ଟିଂ ତ ଉଣେଇଶହ ଛୟାଅଶୀ ମସିହାରେ ହେଇଥିଲା ଆପଣଙ୍କର ପଟେରୁ ଯେଉଁଟା ବାଲିମେଳା ବାଲିମେଳା କାଲିମେଳା ସେଠି ଜଙ୍ଗଲ ମୁଁ ଓଡ଼ିଶା ସାରା ସବୁ ଜାଗା ପ୍ରାୟ ବୁଲି ସାରିଛି ଚାକିରି ଲାଇଫରେ କିନ୍ତୁ ସେଇ ଯେତେବେଳେ ରହିଲି ଫୁଲବାଣୀରେ ଆପଣ ସନ୍ଧ୍ୟା ପାଞ୍ଚଟା ପରେ ଅଫିସରୁ ପିଲାମାନେ ମୋର ରହନ୍ତି ଭୁବନେଶ୍ୱରରେ ପରିବାର ରହନ୍ତି ମୁଁ ସେଠି ଏକୁଟିଆ ସନ୍ଧ୍ୟା ପାଞ୍ଚଟା

চালু মই এইটাই লিখিছোঁ দেখিলো তাত কেতিয়া লাগু সি অৱশ্যক হৈ পাৰে বাপা বুলি সি তো কহিব ভাল হৈছি কিন্তু সি কয় বা বঢ়িয়া হৈছিল তাৰপৰা মই নেক্সট দিন মৰ্ণিংৰে অফিচ কু যায় মোৰ অফিচৰ সহকৰ্মী মানুহ শুনা মোৰ যি জগন্নাথেৰে সমসে মতে ইনস্পাৰ কৰি প্ৰথম বহি পোন্ধৰ কোডি দিন ভিতৰত লেখা চাৰিলা প্ৰথম আধুনিক পুস্তকলে ছড়া তুচী যোন জগন্নাথৰ সম্বন্ধীয় তাৰপৰা সেইদিন आध्यात्मिक पुस्तक बहि एजावत 42 रु अधिक बहि लेखिसक 42 रु अधिक बही बहि सेतुर 33 खण्ड बही प्रकाशित हुन्छ आउरि आठ दस खण्ड भी प्रकाशित हैनी आस्ते आस्ते से प्रकाश करिब निश्चिन्त

জগন্নাথ অষ্টগম যেমি আমি যোন ঠাকৰ ওমৰ্পিতভ ভাৱেৰে হৈছি মানে ডাকিলে আম মনত গোটেই ভাৱনা আছে বা আধ্যাত্মিকতা জাগে সেইমি চৈতন্য মাপ্ৰভু যেতিয়া আপোনাৰ এই জগন্নাথ অষ্টকম কু একদম সমৰ্পিত ভাৱনাইকি সমৰ্পণ কৰি দে জগন্নাথ অষ্টকম পঢ়িলে বহুত আনন্দ লাগিব আপোনাৰ আৰ্লি মৰ্ণিংৰে উঠিকি তাকে পঢ়ন্তু সংস্কৃত হ'ব আপোনাৰ ক্ষেত্ৰত উঠি পঢ়িব

যদি মনৰে কিছু আছে অধ পেজ ক'ত লেখি বুলি হুতী লেখি থি কিন্তু চৰকাৰী যোন পেচা পেছাটা ছি এই জিনি কিন্তু লেখিব যদি আগ্ৰহ ৰখেবিলাক নাই বিল্ক লেখিব নাই তাৰ কিছু সময় শব্দ মানে ঠক ঠক কৰি লেখা প্ৰশ্ন ৰীপ্তি মোৰ প্ৰণাম স্যার বাস্তু দেখি ঘর করে দেড় বর্ষ র সেপ্টেম্বর দশরে মো হসবে দেহান্তই আজ তে দিন হঠাৎ স্ট্রোক হয়ে অনেক লোক অনেক কথা কুচার সেপর কিছু অসুবিধা সমাধান করি হব কি পুরা ভাঙ্গি পড়ছে

কিছু যদি ঘৰৰ প্ৰ'ব্লেম হৈ আপুনি নিজে ক'ত বাস্তু অনুসাৰে আপোনাৰ কৰিলে হোৱেত কিছু প্ৰ'ব্লেম থাই পাৰে কিন্তু তা নুহে যে সেই ঘৰ যোগু যে আপোনাৰ স্বামীকৰ দেহা হৈ গ'ল তেতিয়াৰি ধৈৰ্য আদৌ হোৱাত যদি কিছু কোন প্ৰ'ব্লেম থাকো দেখিব বা চল্যুচন তাৰ অঁ কিন্তু যে কোনো জিনিছা আমি ন দেখিলা পৰ্যন্ত বা মিনিছকু কেছ কৰেনি আমি কনফৰ্ম হ'বা এই ছোটীয়া জিনিছ যদি মোৰ দেহৰে গোটেই ৰোগ কিছু অঁ

ভাবি না নম্বর মমতা ম্যাডাম ব্যস্ত হচ্ুন আমি অছু আপনার ব্যস্ত হচ্ছে মাই হার্ট ফেল্টুডেজ গেস্ট হাউ ক্যান ওয়ান টু এ ওয়ে অফ লাইফ জ্যোতিরঞ্জন বিশ্বাল দুর্গাপুর তালচের কিন্তু স্যার প্রশ্নগুড়ি ওড়িয়ার লিখত তাহলে সমস্ত বুঝিপারে আপনার প্রশ্নটি কোম্পানি নাই যে কষ্টকর হওয়া প্ৰথম জিনিছ হ'ল ঈশ্বৰক বিশ্বাস কৰাৰ অঁ সব যদি বিশ্বাস মনেৰে আপোনালোকৰ ৰকণি দেৱদেৱী হ' ত নিশ্চিতভাৱে আপোনাৰ আধ্যাত্মিকতা আপে আপে স্বতঃপ্ৰুত ভাৱে এইটো আপোনাৰ মনেৰে আচিব আৰু এমি আমি খালি কৈদে যে এই যে আপোনাক মোৰ উনৈশ অঠাশী মানে মোৰ মাৰেজ পৰ্যন্ত মই আধ্যাত্মিকবাদী সেই নে মন্দিৰ যায় মু মাৰে বা কিন্তু তাৰপৰা আপোনাৰ বিশ্বাস কৰিম গণেশ পূজা সৰস্বতী পূজাৰে বি খোজিকি দেখিবি যে ক'ত অণ্ডা আমলেট হ'ব খাইবি কোন প্ৰভাৱ পিছে মোৰ পাটেৰে মানে এই ভাল ঠাই কিন্তু গ্ৰাজু মু চেঞ্জ হৈছি তুমি মানে পৰিস্থিতি পৰিৱেশ সব কথা হ'ব কাওক কিছু বাধা নাই অট'মেটিকা আপোনাক মনৰে আচিব আধ্যাত্মিক আপোনাৰ বিভিন্ন প্ৰকাৰ আধ্যাত্মিক পুস্তক পঢ়ন্তু

নমস্কাৰ মোৰ যা পইচা আপোনাৰ যদি উত্তৰ দিয়ে তেমন উত্তর দিগার আপনার যদি কিচেন যে রুমটা হয়েছে বর্তমানে খালি গোটি সল্যুস আপনার সেই কান্থ নীল রঙ করে দিও সেই কোণ কলার কম অনেক কান্থর নীল রঙ করে দিও রোস রোসে ঘরের কাছে যেটা আমি স্টোভটা যে রকুে যে প্লাটফর্ম উপরে রাখু সে প্লাটফর্ম কলরটা আপনার নীল কলর যদি মার্বল রিলেটেড নীল কলারটা হচ্ছে ওয়াটর যদি আপনার সেইটা যদি কলা থাকি

ମୁଁ କହିଛି ଏଇଟା ଜଳତତ୍ଵର ଡୋମିନାନ୍ ସେଇଠି ରହେ ପ୍ରଭାବଟା ଅଧିକ ରହେ ଜଳତତ୍ଵର ଜଳତତ୍ଵର କଲର୍ ହେଉଛି ଆପଣ ଯେଉଁଠି ଜଳତତ୍ଵ ଅଛି ସେଇଟାକୁ ଯଦି ବୃଦ୍ଧି କରିବାକୁ ଚାହିଁବେ ସେଇଟା ହେଉଛି ନେଳି କଲର୍ ଆପଣ କରିକି କରିଦେଇପାରିବେ ଆଉ ସେମିତି ଅଗ୍ନିର କଲର୍ଟା ହେଉଛି ଆପଣଙ୍କର ନାଲି ତେଣୁ ଯଦି ଯେଉଁଠି ଅଗ୍ନିର ପ୍ରଭାବ ଯଦି ହ୍ରାସ କରିବାକୁ ଥିବ ତାହେଲେ ନାଲିଟାକୁ ଆପଣ ଲିଭେଇକି ଅଲଗା କଲର୍ କରିବେ ଯଦି ବଢ଼ିବାକୁ ଥିବ ତାହେଲେ ନାଲି କଲର୍ ଦେବେ ତେଣୁ ଏଇଟା ହେଉଛି ଆପଣଙ୍କର କେଉଁ ଜୋନ୍ର ଅଛି ଯେଉଁ ପଞ୍ଚଭୂତଙ୍କର ପାଞ୍ଚଟା ରଙ୍ଗ সেই রঙ যদি সেই জোনে আপনার প্রভাব বড় আপনার সেই কলার দেবে যদি প্রভাব কমে আগে থাকব তাহলে আপনি ডোমিনেট করবে সেই কলারটা আপনার দেবে এটা হচ্ছে হাইট কলার আপনার কেবল তত্ত্ব সেটা হাইট কলার দিবে ডিকশনটা আকাশ তত্ত্ব প্রায় ওয়েস্ট জোন্টা আকাশতত্বর ইয়ে আমার সব অমস্কার স্যার

সিডিবি আপনার সবুজ করে হব যদি সিডি আপনার উত্তর দিগে অর্থাৎ তামলিস কিছু করে হব কিন্তু সিডিটা ক্লক ওয়াইজ অনেক উপরক উঠিলা বেড়ে ক্লক ওয়াইজ না আন্টি ক্লক ওয়াইজ আমি ভিতরে পশিল না ডাণু র

আপোনাৰ গোটেই ফ্লাৱাৰ ভেচেল ৰখিকি প্ৰত্যেক দিন বা গোটেই বেছিল দেহেৰে সদ্য ফুল প্ৰত্যেকদিন যদি চেঞ্জ কৰি ফুল টিকে দিয় এইটাই বাস্তু এতিয়া বৰ বা দোষ নুহে সেই আদৌ ওৰি কিন্তু যদি আপোনাৰ কওঁ গোটেই কুণ্ড টাইপৰ ৰখন্তু পানী ৰা প্ৰত্যেক দিন তাজা ফুল তাৰ টিকে ৰখা

ଚାଳିଶରୁ ଅଧିକ ବହି ଲେଖିପାରିଛନ୍ତି ଏହା ନୂଆ ନୂଆ ପିଢ଼ି ପାଇଁ ପ୍ରେରଣା ଆପଣଙ୍କୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ସାର୍ଙ୍କ ଲିଖିତ ଜଗନ୍ନାଥଙ୍କ ଟଙ୍କ ତୋରାଣୀରୁ ଟିକିଏ ଗାଇବାକୁ ଅନୁରୋଧ ଜଗନ୍ନାଥ ତାଙ୍କୁ ସୁସ୍ଥ ଓ ଦୀର୍ଘାୟୀ କରନ୍ତି ଧନ୍ୟବାଦ ସୁଶାନ୍ତ ବାବୁ ଆପଣମାନଙ୍କର ସ୍ନେହ ଏମିତି ରହୁ ଲେଖିବାଟା ସେଇଟା ପ୍ରଭୁଙ୍କର ଆଶୀର୍ବାଦ ଯୋଗୁଁ ସବୁ ଜିନିଷ ଚାଲିଛି ଆଉ ଜଗନ୍ନାଥଙ୍କ ଉପରେ ଯେତେବେଳେ ଆପଣ କହିଲେନି ମୁଁ ଗୋଟିଏ କବିତାଟିଏ ଜଗନ୍ନାଥଙ୍କ ଉପରେ ଆପଣଙ୍କର ଯେଉଁ ଆମେ ଅବଢ଼ା ଯେଉଁ ଖାଉଛେ ଅବଢ଼ା ଯେଉଁ ରହେ ଯେଉଁ କଣ୍ଟେନର୍ ତାକୁ ମାଟିର ତାକୁ କୁହନ୍ତି କୁଡ଼ୁଆ ସେ କୁଡ଼ୁଆ ଉପରେ ମୋର କବିତା ମୋତେ ଏଇଟା ବି ପଢ଼ିବାକୁ ବହୁତ ଭଲ ଲାଗେ ଏଇ ଲେଖାଟି ମୋର ସାମାନ୍ୟ ସେ ମାଟିହାଣ୍ଡି ନାମ ଯେ କୁଡ଼ୁଆ ଏତେ ଅନୁଗ୍ରହ ତୋତେ ପ୍ରଭୁ କଲେ କିଆଁ ସମସ୍ତଙ୍କ ପରି ତୁହି ମାଟିରୁ ଜନ୍ମିଲୁ ପ୍ରଭୁଙ୍କ ପ୍ରସାଦ ଧରି ନାମ କମେଇଲୁ ପେଟରେ ଧରିଲୁ ତୁହି କୈବଲ୍ୟ କଣିକା ମହୁର ବେସର ଡାଲି ଶାଗ ଓ କାନିକା ବିଭା ଘରେ ବ୍ରତ ଘରେ ତୋହର ଆଦର ଦଶାହ କର୍ମରେ ତୋର ଆଗେ ଦରକାର ବ୍ରାହ୍ମଣ ଚଣ୍ଡାଳ ମିଶି ହାତ ପୁରାଇଲେ ତୋ ପେଟରୁ ଭୋଗ ନେଇ ଆନନ୍ଦେ ଖାଇଲେ ପ୍ରଭୁଙ୍କର ସମାନତା ପ୍ରମାଣ କରିଲୁ ଜାତିଭେଦ ପ୍ରଥାକୁ ତୁ ଉଠାଇଣ ଦେଲୁ ଅର୍ଣ୍ଣ ଧରିଥିବା ତୋର ମହାନ ପେଟରେ ଦହି କଞ୍ଚାଲଙ୍କା ଓଦା ପୁରାଇଲା ପରେ ଜଳ ଟଭାପତ୍ର ଦେଇ ଆନନ୍ଦେ ଦଳିବ ଟଙ୍କ ତୋରାଣିକୁ ପିଇ ବିଭୋର ହୋଇବ ପ୍ରଭୁ ଆଶୀର୍ବାଦ ଯୋଗୁଁ ଜାଣିଲେ ଜଗତ ଅଭଡ଼ା କୁଡ଼ୁଆ ବୋଲି ହେଲୁ ତୁ ବିଖ୍ୟାତ ଛୋଟିଆ ଆକାର ତୋର ବିଶାଳ ହୃଦୟ ସମସ୍ତଙ୍କ ମନ ତୁହି କରିଅଛୁ ଜୟ ପ୍ରଭୁଙ୍କୁ ଛୁଇଁବା ଏକ ଦୁର୍ହ ବ୍ୟାପାର

ସାହିଙ୍କ ଉପରେ ବହି ଲେଖିବାର କଥାଟି କେମିତି ଆସିଲା ଏବଂ କିଏ ଆପଣଙ୍କ ଇନ୍ସପିରେସନ୍ ମାନେ ଦୁଇ ହଜାର ଏଗାର ମସିହାରେ ମୁଁ ସେଇ ଫୁଲବାଣୀରେ ଥିଲାବେଳେ ମୁଁ ଶିରିଡ଼ି ସାହିଙ୍କର ଆଦୌ ମୁଁ ଭକ୍ତ ନଥିଲି କିନ୍ତୁ ପରିସ୍ଥିତି ଏମିତି ହେଲା ସେ ସେଠିକାର ଜଣେ ବନ୍ଧୁ ମୋତେ ନେଇକି ଥରେ ସନ୍ଧ୍ୟାବେଳ ସନ୍ଧ୍ୟା ଆରତୀ ଦେଖିବାକୁ ନେଲେ ଗୁରୁବାର ଦିନ ଦେଖିଲା ପରେ ସେ ଯେଉଁ ଆରତୀଟା ଆପଣଙ୍କର ବୋଲାଯାଏ ମରାଠୀରେ ଆପଣ ଶୁଣିଥିବେ ସାହି ଆଳତିଟା ମରାଠୀ ଲାଙ୍ଗୁଏଜରେ ଏବେ ସୁଦ୍ଧା ବି ଚାରିଆଡ଼େ ଚାଲିଛି

ସାଇଙ୍କ ଉପରେ ମୋର ଚଉଦ ପନ୍ଦର ଷୋହଳ ଖଣ୍ଡ ବହି ମୁଁ ଲେଖିସାରିଲିଣି ଅନୁବାଦ ହେଇଛି କିଛି କିଛି ନିଜସ୍ୱ ବି କିଛି ଅଛି ବିଲକୁଲ ସାର୍ଙ୍କର ଅନେକ ଗୁଡ଼ିଏ କୃତି ରହିଛି ଯେମିତିକି କୋଠାଘର କରିବେ କିପରି ମହାଦେବଙ୍କ ଚିଲମ୍ ବାସ୍ତୁ ବିଜ୍ଞାନର ଏକ ଶତଟି ସୁବର୍ଣ୍ଣ ସୂତ୍ର ଛଡ଼ା ତୁଳସୀ ଟଙ୍କ ତୋରାଣୀ ଶ୍ରୀ ହନୁମାନ ଚାଳିଶା ଚରିତ ସଂକ୍ଷିପ୍ତ ରାମାୟଣ ସଂକ୍ଷିପ୍ତ ମହାଭାରତ ବାସ୍ତୁମତେ ଗୃହ ନକ୍ସା ଆରତୀ ସାଇନାଥ ସାଇ ଚାଳିଶା ସାଇ ସଚରିତ ଗୀତାରୁ କ'ଣ ଶିଖିଲି दुब्रह्म छेस बार जत्रा साई स्तवन मंजरी साई प्रेरणा सिरिडी साई अमृतवाणी कष्ट नवारण साई स्रोत शतक सर विभिन्न कथा गुडिक लोके जोगुडिक पहचिसारिछ विभिन्न अष्टकम हौ सगुडिको अनुवाद गरेर आवश्यकता काहीँक पढला अनुवाद र मुख्य कारण होला अलगा ल्याङ्गेजले भी शब्दलेखिथ्यो তাক সাধাৰণ জনতা বুজিলা ভৰি মোৰ প্ৰায় সবু বহগুক অতি সৰল ভাষাৰে যেমি আপোন পঢ়িলে জানে বুজি পাৰিব যেতিয়া সৰল হ'ব মাতৃভাষাটা যদি সৰলৰে আপোনাৰ জনে লোক বুজাইদে পাৰিব সেই ইংৰাজী হ'ব বা ওড়ি হওক যাৰ যা মাতৃ হিন্দীবি হ'ব যেতিয়া সৰলৰে আপোনাৰ লেখা যাব সেইটো সাৱলীল হ'ব মনমুগ্ধ হ'ব আৰু বুজিব সহজ হ'ব তুমি অনুবাদ সেইপাই অনুবাদ কষ্ট হৈছিল আপোনাক অনুবাদ দেখিলে আপোনাৰ চাইৰ যৰিজিনাল ইয়ে মৰাঠি আপোনাৰ তাক কণ কলে মৰাঠি তাৰ আগ হিন্দী অনুবাদি তাৰ ইংৰাজী অনুবাদি তাৰপৰা তাক ধৰি অনুদকে কষ্ট কলে আশীৰ্বাদ গীত আপোনালোকৰ লেখা ৰীতা উপ ফুলীটা হ'ব মোৰ আধ্যাত্মিক বেছ কিঠি দুই বৰষাই বৰ্ষি ଆପଣ ହଠାତ୍ କରି ମୋ ମନେ ଅଥିଲା ଯେଉଁ ଶ୍ରୀମଦ୍ ଭଗବତ ଗୀତା ଆପଣ ପଢ଼ିଥିବେ ତାକୁ ମୁଁ ଅଠରଟା ଅଧ୍ୟାୟ ଅଠରଟା ଅଧ୍ୟାୟକୁ ଅଠର ଦିନ ଭିତରେ ତାର ଜିଷ୍ଟ୍ ଗୁଡ଼ାକ ଗୋଟେ ପେଜ୍ ଦୁଇ ପେଜ୍ ଭିତରେ ପ୍ରତ୍ୟେକ ଅଧ୍ୟାୟର ମୁଁ ଲେଖିବି ଏମିତି ହେଇକି ଆପଣ ଅଠର ଦିନ ଯେ ଆଗରେ ମୁଁ ଷୋହଳ ଦିନରେ ଲେଖିଲି ସେ ବହିଟା ନାଁ ଦେଲି ଗୀତାରୁ କ'ଣ ଶିଖିଲି ଆଚ୍ଛା ମାନେ ଏକ୍ଜାକ୍ଟଲି ଅନୁବାଦଟା ନୁହେଁ ସେଟା ପରେ ଅନୁବାଦ କରିଛି ତାର କିନ୍ତୁ ଆଗ ତାର ଜିଷ୍ଟ ଗୁଡ଼ାକ ସେଇ ପ୍ରଥମ ଅଧ୍ୟାୟର ସାରାଂଶ ଗୋଟେ ପଚାଶ ଷାଠିଏଟା ଆଉ ଗୋଟେ ହଁ ଅଛି ମୋ ପାଖରେ ଗୀତାର ଅଛି ବର୍ତ୍ତମାନ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଆପଣ ଗୀତାର ମୁଁ ଏଇଟା ହେଉଛି ମୁଁ ଦେଇଛି ଏହାର ନାଁ ଦେଇଛି ନାନ ଗୀତା ନାନ ଗୀତା ଏଇଥିପାଇଁ ଦେଇଛି ଆପଣଙ୍କର ଅଠର ଅଧ୍ୟାୟର ଜିଷ୍ଟ ଗୋଟେ ଲାଇନରେ ଗୋଟେ ଅଧ୍ୟାୟର ସାରାଂଶ ରହିଛି ଏଥିରେ ଅଠରଟି ଲାଇନରେ ଏଣ୍ଟାୟାର୍ ଗୀତାଟା ରହିଛି ତେଣୁ ଏହାର ନାଁ ହେଉଛି ନାନ ଗୀତା ଅତି ସଂକ୍ଷିପ୍ତ ଗୀତା ସାର ମନୁଷ୍ୟ ସଂସାର ମୋହରେ ସର୍ବଦା ପଡ଼ୋଇ ଦ୍ୱନ୍ଦ୍ୱରେ ଏଇଟା ପ୍ରଥମ ଅଧ୍ୟାୟ ମୁଁ ଆଉ କହିବିନି କର୍ମରେ ଖାଲି ଅଧିକାର ଫଳକୁ ଭାବନା ନ କର କର୍ମ କରିବି ନିଃସ୍ୱାର୍ଥରେ ହୋଇବ ସଂସାରୁ ଉଦ୍ଧାରେ ଅନୁଭବିଲେ ତତ୍ତ୍ୱଜ୍ଞାନ ପରମ ଶାନ୍ତି ଲଭେଜନ ଆତ୍ମ ବଡ଼ିମା କଲେ ତ୍ୟାଗ ପରମାତ୍ମାକୁ ହୁଏ ଲାଭ ଯତ୍ନରେ କରିଲେ ସାଧନା ନିଶ୍ଚିନ୍ତ ସିଦ୍ଧି ସମ୍ଭାବନା ସକଳ କିଛି ଭଗବାନ এ তত্ব বুজ অন্তৰে ভগৱৎ স্মৃতি পৰম গতি হ'ব প্ৰাপ্তি প্ৰেমে যে প্ৰভু জপু থাকে তে প্ৰভু থাকে সংসাৰে যা দৃষ্টিগোচৰ তাহি সৰ্ব প্ৰভুকৰ অধিক হেলে সমৰ্পিত প্ৰভুক দৰ্শন নিশ্চিন্ত মন শৰীৰে অৰ্পি দে প্ৰভু কোলা তা ভক্তিৰে বুজিলে পৰমাত্ম তত্ব প্ৰাপ্ত হৈব অমৰত্ব ତ୍ରିଗୁଣ ଅତୀତ କରିବ ବନ୍ଧନୁ ମୁକ୍ତି ପାଇବ ପରମ ପଦ କଲେ ଧ୍ୟାନ ପରମାତ୍ମାଙ୍କୁ ଲଭେ ଜନ ତ୍ୟାଗ ଦୁର୍ଗୁଣ ଦୁରାଚାର ଆବର୍ତ୍ତୁ ହୋଇବ ଉଦ୍ଧାର ସବୁ କାର୍ଯ୍ୟର ପ୍ରାରମ୍ଭରେ ପ୍ରଭୁଙ୍କୁ ଭଜିବ ଶ୍ରଦ୍ଧାରେ ମୁକୁଦାତା ଭଗବାନ ନିଅନ୍ତୁ ତାଙ୍କରି ଶରଣ ବାବା ନମସ୍କାର ସାର୍ ଆପଣଙ୍କ ପାଇଁ ମଧ୍ୟ ପ୍ରଶ୍ନ ରହିଛି ସୁମନ୍ତ ମହାନ୍ତି କଲିକତାରୁ ଲେଖୁଛନ୍ତି আমি সাধাৰণতে নিজ ঘৰ কল বেলেগ বাছুক কলা ধ্যান দি থাকে কিন্তু কৰ্মময় জীৱনত অনেক ভৰা ঘৰে ৰ ভাঘৰে বািত সব সমস্যাৰ দূৰ কৰিব কিছু উপদেশ দিব দৰকাৰ আপোনাৰ আপোনাৰ নাই আপোনালোকৰ ছোটি জিনি আপোনাৰ সমস্তৰকাৰী ঘৰে ৰজ ঘৰে ৰছা আমি কৰি পাৰিব দেখোন প্ৰত্যেক ৰুম প্ৰত্যেক কোঠৰী যোন

খালি রাখুন টিকিট আটলিষ্ট ওয়ান স্কোয়ার ফিট্র জায়গা খালি সেটাই কোশি জিনিস আপনার ব্লক করবে না কোশেষ স্টুলটে রাখবে না কিছু না সবাই নিট আন্ড ক্লিন করতু সেই কান্থে ঐশান্য কোণ কান্থে ঠাকুর গোটে ফটো টাঙ্গি পে সেটা হচ্ছে গোটিয়ে দ্বিতীয় জিনিস হচ্ছে আপনার যা ভারি জিনিস অকোরী হো বৈঠক ঘরে হো আপনার ভারি জিনিসগুলো রাখুন দক্ষিণ পটে বা পশ্চিম পটে উত্তর পটে ও পটে যেতে খালি জায়গা রহবে ভালো খালী জাগা যদি নৰহিলা লাইট জিনি ৰখন্তু কিন্তু পশ্চিম পটে আও দক্ষিণ পটে আপোনাৰ হেভি জিনিছ গোটেই চোফাটে পকাই আপোনাৰ যোন ৰুমে আপোনাৰ বৈঠক ঘৰ অঁ আপোনাৰ সেই পশ্চিম পট আপট কোনো মড়েকি পকান্তু পূৰ্ব এইটো যেতিয়া খালী ৰব অতি ছয়া জি আপোনাৰ ৰখি পাৰিব আপোনাৰ বেডৰুমৰে খটা পাব ଦକ୍ଷିଣ ପଶ୍ଚିମ ଉତ୍ତର ଛଡା ନାଇଁ ଆପଣଙ୍କର ମୁଣ୍ଡ ଟା ରହିବନି ଉତ୍ତର ଆଡକୁ ଆପଣ ଖଟ ଟା ରହିବ ସବୁବେଳେ ଓଜନ ଗୋଟେ ଭାରି ଜିନିଷ সেইটা দক্ষিণ পশ্চিম কোনেৰে ৰ তোমাৰ এই যে ঘৰৰ কহে অৰিয়েণ্টেচন বি যদি আপোনাৰ চেঞ্জ কৰি দিবেণ্টেচন মানে যি আসবাব পত্ৰ সেইটা কৰি দিলে গুড়াই বাস্তুদোষ আপোনাৰ নিৰাকৰণ হৈ পাৰিব আটলিষ্ট এইটাত আমি কৰি পাৰিবা ছাৰ আপোনালোকে প্ৰশ্ন কৰোঁ তিডি বামব্ৰতি অঁ প্ৰমি দাস লিখু ত কি প্ৰাৰিব কি নাই বামব্ৰতি যদি অঁ কি প্ৰকাৰ যদি সেইটা আপোনাৰ বা নহয় বাস্তুজ মানে আপোনাৰ দক্ষিণ আৰু পশ্চিম পটে চাইডে বাী আমাৰ চিডিঘৰ ৰে ভাল কিন্তু যদি উত্তৰ পটে বা পূৰ্বপটে আপোনাৰ ৰচি চিডি আছে আপোনাৰ বাম বৰ্তি ত'লে দুইটা নেগেট নেগেটে আপোনাৰ এইটো পজিট ইফেক্ট পাই চলিব কিছু অসুবিধা নাই আৰু যদি আপোনাৰ ৰজি এইযোৰ ফুলদানী আপোনাৰ ৰখি প্ৰত্যেকদিন ফুল চেঞ্জ কৰোঁ সেইটা হ'ব প্ৰভা পুচেঠ বুৰ্লাৰ লোকচোন বাচাৰ ওড়াৰ অৱস্থিতি কেও অৱস্থাৰে দেখুচোন আপোনাৰ उपस्थिति वास्तु विचारले म क्षमा आनालइजी गरिन किसार त आस्तुटा त आपणको गटे जिनिस र प्रत्येक दिग कु प्लेसिङ कुरा जिनिस र प्लेसिङ नै आमे गृहवास्तुति ज्ञान म वास्तु अनुसार सिस क्षमा जाने भए वास्तु कथा गोटे भी अनुभूति बहिनी <laughs> <laughs> কোভিডকে নিয়ে কি অনুভূতি কম নিজে মোর ধর্মপত্নী ঝিও আমি সমস্ত একাথরে কোভিডে পড়ি গলু সে কোভিডে পড়িলু মো ঝিও জায়ক ডর লে হাইটেকরে সেটাই সে আমি চারিজন যাকে গোটে জায়গায় রহলু সেই সময় যা মোটর মু দেখলি যদি আপনার ধৈর্য অশ্বাস অনেক মনে রে আপনার এত ভাবনা যদি কিছু করিবেনি সবলে সব ପଜିଟିଭ ରଖିବେ ଆପଣ କିଛି କୌଣସି ଅସୁବିଧା ହେବନି ତେଣୁ ସେଇ ଜିନିଷ ଉପରେ ମୁଁ ଗୋଟେ ବହି ଲେଖିଥିଲି କରୋନା ଉପରେ ବହି ବି ଲେଖିଥିଲି ସାର୍ ବାସ୍ତୁ ଜିନିଷ ଘର କଲା ପରେ ମଧ୍ୟ ସେମାନଙ୍କର ଜୀବନଟି ଆଗକୁ ବଢିପାରୁନାହିଁ

যা মোৰ দিয়া মোৰ ধৰ্মপতি এই কোৱা বহুত ৰাগী বুলি বৰ্তমান যোন কৈলি বা গোটেই ঘৰৰ কিছু ডিমলিছ নকৰকি আমি সেইটা মোৰ বহি আপোনাৰ